বাহিৰৰ পোহৰত মুখখন চোৱা আৰু মৰম লগা। চাই থাকিলে কিবা চাই থাকিবলৈ মন গৈছে চোন। এতিয়াহে মূল খুটি লৈ উভতি আহিছা? হ'ব, মইতো নাকচ কৰিছোঁ, তোমালোকেহে উলিয়াই আছা। হেৰি চাওক, এইবাৰ যদি তাক নাকি লগাব নোৱাৰো বৰ ডাঙৰ কথা হ'ব। আপুনি অকণমান বুজকচোন, আমাৰ তিনিওটাৰে যে পচন্দ হৈছে সেইটোৱে ডাঙৰ কথা। ৰাস্তাত থকাটো অভ্যাস নাই। হ'ব দিয়ক, কামটো প্ৰায় হৈছেই, এতিয়া ঘৰলৈ যাব পাৰিলেই হ'ল। অঁ, চব জালি কাগজ পত্ৰ, মাৰ্কশ্বিট, চাৰ্টিফিকেট একদম এইগিলাখান অৰিজিনেল বনাই দে। এটাকতো অলপৰ কাৰণে ধৰিব নল্লোঁ। এই ল'ৰাটোৰ নাম কিবা ধহতীয়া, অৰিজিনেল ঘৰ গোলাঘাটত। এক মিনিট, উপায় নাই কাৰণে বন্ধকত থ'ব বিচাৰিছোঁ, এনেই খুজিবলৈ লাজ লাগে নহয়। হেৰি, যিটো বাঁহীৰ সুৰে হাজাৰ হাজাৰ শ্ৰোতাক মন্ত্ৰমুগ্ধ কৰি ৰাখে, সেইটো বাঁহী সেই নাথ বোলাটোৱে কিমান দিম বুলি কৈছিলে? দুটকাতকৈ কম। তেখেতেনো বাঁহীৰ মূল্য কি বুজিব? মই বেয়া পোৱা নাই, বাঁহী বজোৱা মানুহজনৰে যেতিয়া মূল্য নাই, বাঁহীটোৰ কি মূল্য থাকিব? সেয়েহে সোণৰ কাণফুলিযোৰকে বন্ধকত থ'ব খুজিছোঁ। হ'ব, একো বন্ধকত থ'ব নালাগে, ময়ে কাকতীয়ে আপোনালোকৰ গাঁৱৰ ঘৰলৈ যোৱাৰ ব্যৱস্থা কৰি দিম, বুজিছে? একো চিন্তা। এইয়া কাকতিৰ নাম লওঁতে কাকতি আহি ওলালি। কিহে, অফিচলৈ যায় নেকি? কি হ'ল কাকতি, মৌনব্ৰত ধাৰণ কৰি আছে যে? ঘৰত কিবা লাগি আহিল যেন পাইছোঁ। নহয় হে, ওলাই বেয়া খবৰ এটা পালোঁ, তাকে চিন্তা কৰি আহি আছোঁ। বেয়া খবৰ? কেনেকুৱা বেয়া খবৰ বা? অঁ, আপোনাৰ গা বেয়া নেকি? নহয় হে। আচ্ছা দহোটীয়া, আপোনাৰ ঘৰলৈ যে আপোনাৰ গাঁৱৰ সেই আপাটো আহে, তাৰ নাম নিপন দহোটীয়া নহয় জানো? হয় হয়, গাঁৱৰ পৰা গুৱাহাটীলৈ আহি বৰ ৰাইজ কৰিছে, দেখিয়ে ভাল লাগিছে। হেৰি, একো ৰাইজ কৰা নাই, ডুবিছে। যোৱাকালি তাক ৰাতি পুলিচে এৰেষ্ট কৰিছে, আপুনি জানে নে নাই? এৰেষ্ট কৰিছে? সি কি কৰিলে? কি কৰিলে মানে, সি বোলে এই জাল কাগজ পত্ৰ বনায়, এই ধৰক চাৰ্টিফিকেট, মাৰ্কশ্বিট, এডমিট কাৰ্ড, এইবিলাক বনায়। অঁ, এইটোতো বৰ ডাঙৰ অপৰাধ। তেনেকুৱা কিবা এটা দুষ্ট চক্ৰই গুৱাহাটীত কাম কৰি আছে বুলি মই শুনিছোঁ। তাকে, কালি অপাৰেশ্যন চলাই তাক গ্ৰেপ্তাৰ কৰিলে, মোক কলিতা পুলিচে ক'লে। ৰাতিৰ অপাৰেশ্যনটোত বোলে কলিতা পুলিচো আছিল। অঁ, তাক এৰেষ্ট কৰিলে মোৰ শিল্পী পেঞ্চনটো কি হ'ব? অৰে, শিল্পী পেঞ্চন বাদ দিয়ক, আপুনি নিজে কেনেকৈ বাচে সেইটো চিন্তা কৰক। অঁ, এখেতক আকৌ চিন্তা কৰিবলৈ কিহে পালে? সিহে কৰিছে, এখেতেতো একো কৰা নাই, একে গাঁৱৰে হ'ব পাৰে, কিন্তু এখেতেতো একো অপৰাধ কৰা নাই। অৰে বৰাদেউ, আচল কথাটো আপুনি গমেই পোৱা নাই, এখেতৰ কাগজ পত্ৰবোৰ হেৰাইছে, সেই নিপন বোলাটোৱে ডুপ্লিকেট কপি বনাই দিছিলে জাল কৰি। জাল কৰি নে কি নাজানো, কিন্তু বনোৱাটো হয়, তাৰ কাৰণে নগদ 1000 টকা দিছোঁ, আৰু তাৰ লগত গৈ ফাইলটো যিজন মানুহক দিছোঁ তেওঁক 5000 দিছোঁ, আৰু সেইটো কাৰণে টকাৰ নাটনি হৈছে। কি, তাৰ মানে আপুনিও জাল কাগজ পত্ৰ বনায়? মই বনোৱা নাই নহয়, সিহে জোৰ কৰি বনাই দিছে। তাকে, এতিয়া যিবিলাকে জাল কাগজ পত্ৰ বনাইছে ইনভেষ্টিগেশ্যনত ওলাই যাব, সিহঁতকো পুলিচে এৰেষ্ট কৰিব। তাৰ মানে কি, মোকো এৰেষ্ট কৰিব নেকি? আপোনাৰ এগেইনষ্টে যদি কিবা প্ৰমাণ পায় আপোনাকো এৰেষ্ট কৰিব। অঁ, প্ৰমাণটো ৰৈ গৈছে, মানে ৰেকৰ্ড। তাকে চিন্তা কৰি আহি আছোঁ, বুজিছে? বৰ বেয়া কথা হ'ল। আচ্ছা আপোনালোক ৰওক, মই অফিচৰ পৰা আহোঁ, অফিচৰ পৰা আহি চিন্তা কৰিম কি কৰিলে ভাল হ'ব। হেৰি হেৰি, মোৰ কি হ'ব এতিয়া? একো নহয় দিয়ক, আপুনি ৰুমলৈ যাওক, মই কলিতাক লগ কৰি আচল কথাটো জানি মই ৰুমলৈকে যাওঁ, মোৰটো কিবা ঘূৰাবলৈ লৈছে। একো নহয়, যাওক যাওক, আপুনি ৰুমলৈ যাওকচোন, চিন্তা কৰিব নালাগে, যাওক। চে, অকৰা, বৰ অকৰা, মানুহটো ফচিব এতিয়া, কি কৰা যায় কি কৰা যায়। ওহ ৰাম, এতিয়া আৰু পইচা পাতি দিয়াৰ কথা নাই। ঠেটেইকা, আপোনালোকে বুজা নাই কিয়, আপোনালোকৰ কাগজ পত্ৰ উদ্ধাৰৰ বাবে মই যান প্ৰাণ দি চেষ্টা চলাইছোঁ। ধৰি লওক কাগজ পত্ৰ পালেই, মাত্ৰ 300 টকা এটা দি দিয়ক, কাগজ পত্ৰ আপোনালোকৰ হাতত পাই যাব। হেৰা, 300 টকা নালাগে, 20 টকা দিবলৈও নাই, একেবাৰে উদং হৈ গ'ল, ইমান খৰচ হ'ব বুলি ভবাই নাছিলোঁ। হে, ওলাব, মাইকী মানুহৰ ইমান তলি উদং নহয়, বিচনাৰ তলত কাপোৰৰ জাপত ক'ৰবাত ওলাব, যাওক ভালকৈ চাওকচোন। হেৰা, তোমাক কিমানবাৰ ক'ব লাগে সঁচাকৈ নাই বুলি, সকলো উদং কৰি দিলোঁ, আৰু এতিয়া আমাক কাগজ পত্ৰ একো নালাগে, ইতিমধ্যে পেঞ্চনৰ কামটো হৈ গ'ল, কাগজ পত্ৰ চব জমা দিলোঁ। কি, কাগজ পত্ৰ নোহোৱাকৈ কাম হৈ গ'ল? চে, মই এনেই আশা কৰি আছোঁ, নহয় মানে সহায় কৰিব বিচাৰোঁ আৰু, কিমাননো দূৰ,
গোলাঘাট যোৰহাট এঘণ্টা ডেৰ ঘণ্টাৰ বাদহে আৰু। এটা কাম কৰিবা নেকি, ইমানেই ওচৰ বুলি যদি দৰদ আছে টকা 300 আমাক ধাৰলৈ দিবা নেকি, ঘূৰি যাবলৈকে পইচা নাই। তিনিশ টকা মোৰ লগত আছিলে, এই মানুহ এজনে বিচাৰিলে, মানে মালিকৰ পুতেকজনে বিচাৰিলে, দি দিলোঁ। বৰ দুখ লাগিল, ময়ো মানে সেই তলি উদং কৰিয়ে দিলোঁ। দুখ একদম সহ্য কৰিব নোৱাৰোঁ যে, কৈ যে শুকান মৰুভূমিত পানী বিচাৰি ফুৰিছোঁ নহয়। গৈ থাকোঁ দিয়ক। হেৰা, শুনিছেনে, বৰ ডাঙৰ কথা হ'ল, বুজিছেনে, বৰ ডাঙৰ কথা হ'ল। কি ডাঙৰ কথা? মানে আমাৰ নিপনক মানে, অ' তুমি কিবা ডাঙৰ কথা হ'ল বুলি কোৱা শুনিলোঁ। নাই নাই নাই, একো ডাঙৰ কথা নহয়। এই মানে চোলা এটা আনিছিলোঁ, চাইজটো ডাঙৰ হ'ল, তাকে ক'বলৈ আহিছিলোঁ। হয় নেকি, মই বোলো কিবা বিপদ চিপদ হ'ল নেকি, তেনেহ'লে গৈ থাকোঁ। হেৰি নাই ন, গৈ থাকোঁ, আহোঁ দিয়ক। হেৰি, দৰজাখন কিয় বন্ধ কৰিলে? হেৰা হেৰা, বৰ ডাঙৰ কথা হৈছে, বৰ ডাঙৰ কথা হৈছে, আমাৰ নিপুণক পুলিচে এৰেষ্ট কৰিছে। কিয়? সি কি কৰিলে? কাগজ পাতি জালিয়াতি কৰাৰ অপৰাধত। হেৰা, মোৰ যে কাগজ পত্ৰবোৰ বনাইছিল, তাতে মোৰ চাৰ্টিফিকেট, মাৰ্কশ্বীট, পাৰ্মিট, এইবোৰ সব বনাব পাৰি বোলে। এতিয়া কি হ'ব আমাৰ পেঞ্চনৰ কামটো? পেঞ্চনৰ কথা পিছত চিন্তা কৰিবা। শুনিছোঁ মানুহে কৈছে ডাঙৰ ডাঙৰ মানুহ ফচিব বোলে, কাৰণ নিপুণৰ ওচৰত যাৰ যাৰ কাগজ পত্ৰবিলাক আছে সেই সকলোবিলাকো পুলিচে ধৰিব বোলে। তাৰমানে আপোনাৰ কাগজো ওলাব নেকি? ওলাবতো, মোৰ কাগজ পত্ৰবিলাকতো একেবাৰে শেষত বনাইছিল। উফ, ইয়ালৈ আহি কেৱল ইটোৰ পিছত সিটো বিপদতে পৰিছোঁ। হেৰি, এইবোৰ বাদ দিয়ক, আমি গাঁৱৰ ঘৰলৈকে যাওঁগৈ ব'লক। হেৰা, যাব পৰা হ'লে ভালেই আছিল, কিন্তু পুলিচে বিচাৰি আহিলে পলাল বুলি ভাবিব। ৰ'বাচোন দিনটোকে চাওঁ, আৰু পইচা পাতি যোগাৰ হোৱা নাই নহয়, কি কৰা যায় জানো। ৰিসিভ কৰা নাই, কোনটো বা ঘৰ হয়, বৰ দিগদাৰ হ'ল দেই। হেৰি হেৰি, অলপ চাওঁ, এইফালে আহকচোন। এই আপুনি ইয়াৰে নহয়? হয়, মই ইয়াৰে। এই এড্ৰেছটো চিনি পায় নেকি, চাওকচোন। হয় পাওঁ, কিয় বিচাৰিছিলে? মানে এখেতৰ পেঞ্চনৰ কাম এটা আমাৰ অফিচত পৰি আছিল, পৰহিয়ে কৰি দিলোঁ, কিন্তু এতিয়ালৈকে যোৱা নাই অফিচলৈ কোনো আনিবলৈ, তাকে মই বোলো দি থৈ আহোঁ ঘৰতে। আপুনি যাৰ কথা কৈছে তেখেত মোৰ বৰদেউতা হয়। হয় নেকি, ভাল কথা। ঘৰটো কোনটো? মানে এই যে কাগজখন আছিল, মই নিজ হাতে দিব পাৰিলে মোৰ ভাল লাগিব। তেখেতে নিজে ল'বলৈ পোৱাহেঁতেন বৰ ভাল পালেহেঁতেন। সেইবাবেতো তেখেতৰ ওচৰলৈ আহিছোঁ। সেইদিনা তেখেত আমাৰ অফিচলৈ যাওঁতে মোক ইমান ধুনীয়াকৈ আশীৰ্বাদ দি থৈ আহিছিল, মই পাহৰিবই পৰা নাই। কিন্তু এতিয়া কাৰ হাতত দিব? কিয়, তেখেতৰ হাতত? তেখেতে পেঞ্চনৰ কাগজখন ল'বলৈ আৰু ৰৈ নাথাকিল। ৰৈ নাথাকিল মানে ক'ৰবালৈ গৈছে চাগে? এৰা বহুত দূৰলৈ ফুৰিবলৈ গৈছে, য'ৰ পৰা আৰু তেওঁ কেতিয়াও ঘূৰি আহিব নোৱাৰে। মানে ঢুকাল, তেখেতৰ পেঞ্চনৰ কামটো যে হ'ল গম পাই গ'ল। পেঞ্চনৰ কাম কৰি দিয়া ল'ৰাটোক বহুত আশীৰ্বাদ দি থৈ গৈছে। পাঁচদিনা গৈ কাগজখন আনিব যোৱা কথা আছিল, কিন্তু আমিতো আৰু একো কামত নাই। তেখেতৰ কামটো বৰ আন্তৰিকতাৰে কৰিছিলোঁ, তেখেতৰ হাততে এইখন দিব পৰা হ'লে বৰ দুখ লাগিল। ব'লক ঘৰৰ পৰা আহিব, বৰতাৰ ল'ৰাটো আছে, নিয়মবোৰ কৰিবৰ কাৰণে ব্যস্ত হৈ আছে। হ'ব দিয়ক, নাযাওঁ, যাক বিচাৰি আহিছিলোঁ তেখেতেই নাই, গৈ কি কৰিম। এই কাগজখন মই লৈ যাওঁ, আপুনি তেখেতৰ ল'ৰাজনক ক'ব মোৰ অফিচৰ পৰা গৈ লৈ আহিবলৈ, আৰু পিছত এই ফেমিলি পেঞ্চনৰ কাৰণে এপ্লাই কৰিব পাৰিব। আহিছোঁ। আপুনি এটা কাম কৰিব, আপুনি খবৰ লৈ থাকিবচোন, আৰু যদি কিবা নতুন খবৰ পায় মোক জনাব। সেইটো আপোনাক মই সহায় কৰিব পাৰিম। মানুহজনক সহায় কৰিব পাৰিলে ভাল লাগিব দিয়কচোন। বাৰু মই আহোঁ। ঠিক আছে। ইমান দূৰ বাট মই কেনেকৈ খোজকাঢ়ি যাম? এইবোৰ কথা চিন্তা কৰি লাভ নাই, যি হয় হ'ব, নহ'লে জেলৰ ভাত খাব লাগিব, যেতিয়া তেনে গাঁও গৈ পালেগৈ হয়। আগবঢ়াইছে আমুল দ্য টেষ্ট অফ ইণ্ডিয়া, গুড নাইট এডভান্স এক্টিভ প্লাছ, মিন্ট্ৰা, দ্য ৰোড ষ্টাৰ,
Indigo paints, dirt proof and waterproof. Hawkins, Nile shampoo, Rupa frontline. Ye aaram ka mamla hai. Ab paye 25 rupees ka toothbrush muft. 65 rupees ke anchor white toothpaste ke saath. Doritos, Dynashop, SBI Life, Pulse Candy, Lia Agarbatti, Unibig cookies. Try new best ever complant for twice x growth. Cycle Agarbatti, Quaker Oats, Fuel for the real feed. Officer Choice, Nestle Maggie, Airtel Postpaid Promise, Aru Kalahi. Kolita, oh Kolita, oh manu tu ghor nae neki. Bolo Kolita. মানুহ তো কিবা এটা কৰি বসাবই লাগিব দে অ শুনিছ না অ বৰাদা নেকি অ অ চাওঁ ওলাই আছোঁ বৰাদা বহুত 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 ৰাতি ডিউটি আছিল বুজিছ না ডিউটিৰ পৰা হেই কাপা ধুলো এতিয়া আৰু যাবাক লাগি হলে নহয় আচ্ছা আপুনি এত সময়ত লালজি কথা কি এ কথা এটাৰ কাৰণে আহিলো কাকতিৰ মুখেৰে শুনিলো নিপন দহতীয়া নামৰ ল'ৰা এটা এৰেষ্ট কৰিছে বোলে অ আপোনাৰ কিবা চিনাকি নেকি মোৰ চিনাকি নহয় বেলেগৰহে চিনাকি শুনছো বহুতে বোলে এই দুই নম্বৰী কাগজ লৈ পেলাই পি এইচ ডি লৈছে পি এইচ ডি মুখেদি ওলাই যাব ফচি যাব বৰ চিন্তাৰ বিষয় হল দেই একেবাৰে অকৰা মানুহ বুজিছে এক একেবাৰে অকৰা মানুহ ফচিব লাগিলে বৰ ডাঙৰ কথা হ'ব ৰেপুটেশ্যন বেয়া হৈ যাবগে কালিলৈ শিল্পী পেঞ্চন পোৱাৰ কথাটো আছিল সেইটোও বন্ধ হৈ যাব হেৰি কাৰ কথা কৈছে আকৌ ধৰিব পৰা নাই সেই যে ল'ৰাটো মানে যিটো ল'ৰা গ্ৰেপ্তাৰ কৰিছে সি দহোটীয়াৰ গাঁৱৰে ল'ৰা দহোটীয়াৰ বংশৰ সি সেই দহোটীয়া কাগজ পত্ৰবোৰ বনাই দিছিলে এতিয়া যদি দহোটীয়া ফাঁচিবলগীয়া হয় বৰ বেয়া কথা হ'ব নহয় হয়তো বৰ ডাঙৰ কথা হৈ গ'ল নহয় ৰেকৰ্ডত যদি পাই যায় নহয় তেতিয়াহ'লে কিন্তু এৰেষ্টো হৈ যাব হেৰা এতিয়া কি হ'ব বাৰু উফ বৰ কামোৰো মাৰিলো নিজৰ ভতিজা এটাই যে এনেকৈ জ্বলাজুইত পেলাব কেনেকৈ গম পাব হেৰা কাকতিয়ে কৈছে এইটো বোলে ডাঙৰ কেছ আমাকো হাঙুৰিব পাৰে আমি কিবা জানি বুজি কৰিছিলো নেকি সি আমাক কৰিবলৈ কোৱাৰ কাৰণেহে কৰিছিলো পুলিচক কৈ দিলেই হ'ল পুলিচে জানো বিশ্বাস কৰিব আপুনি যদি জেললৈ যায় ময়ো যাম মই কাৰ লগত থাকিম এটা কাম কৰো নেকি পলাই যাওঁ বোলা পলাই কেনেকৈ যাব পলাই যাবলৈ দেখোন হাতত পইচাই নাই সেইটোতো হয় যাবলৈতো পইচা লাগিব ভাবি পোৱা নাই কিনো কৰো এটা কাম কৰো দিয়া দুই খোজকাঢ়ি যাওঁ বোলা ইমান দূৰ বাট মই কেনেকৈ খোজকাঢ়ি যাম এইবোৰ কথা চিন্তা কৰি লাভ নাই যি হয় হ'ব নহ'লে জেলৰ ভাত খাব লাগিব যেতিয়া তেনে গাঁও গৈ পালেগৈ হয় হ'ব দিয়ক আপুনি যদি পাৰে ময়ো পাৰিম যাওঁগৈ বলক হেৰা দিনে পোহৰে পলাই গ'লে সকলোৱে দেখিব ৰাতি ওলাবা ৰাতি মনে মনে পলাই যাম আমাৰ বস্তু বাহিনীবোৰ বস্তু বাহিনীৰ কথা চিন্তা বাদ দিয়া প্ৰথমতে নিজৰ প্ৰাণটোৰ কথা চিন্তা কৰা মালিকক কথাটো কৈ থোৱা ভাল হ'ব নেকি মালিকক ক'বলৈ গ'লে সকলো ওলাই পৰিব কাক বিশ্বাস কৰিবা আজিকালি নিজৰ বংশৰ ল'ৰাটোৱে বিপদত পেলালে হেৰা মালিকে বা কিভাৱে লয় সেইবোৰ চিন্তা কৰিবলৈ বাদ দিয়া সৰু সুৰা বস্তুবোৰ কি আছে লৈ লোৱা যি হয় হ'ব এন্ধাৰ হোৱাৰ লগে লগে পলা পেঞ্চনটো বিচাৰি আহি এইবোৰহে হ'লগৈ হে বাদ দিয়া হে পেঞ্চন চেঞ্চন কথা নালাগে মোক পেঞ্চন লোকৰ ঘৰত হাজিৰা কৰি খাম হেৰা মই দৰ্জাখন বন্ধ কৰি থওঁ কোনোবা আহিলে খুলি নিদিবা
এনেকে ফটো চাই থকাতকৈ নিজে গৈ এবাৰ চাই আহোঁ। মই সেইকাৰণে মামা ককাৰ ঘৰত দুদিনমান থাকি ভালকে চাই চিতি আহোঁ বুলি ভাবিছোঁ। তোমালোকে মানে মই ক'বই নোৱাৰো, এই মোৰ শহুৰ দেউতাৰ খবৰটো মানে নহয় মানে নৌ কৈ দিছিলা যে তুমি হ'ব। কিয় বাৱা এনেকে ভাব দি আছ যে, একদম দাস হৈ গলি হে? কি দাস আছিলে? দেৱদাস, BBC, বিৰহ বেদনা কাতৰ। এ ৰবা, অ মনটো কিবা এটা ভাল লাগি থকা নাই। তোৰ মনটো কিয় বেয়া লাগি আছে মই জানো? নাজানা, মানে সিদিনাখন অফিচলৈ এজন বেমাৰী মানুহ আহিছিল, ভালকে খোজো কাঢ়িব নোৱাৰে, ভালকে মানুহজনে থিয়ও হ'ব নোৱাৰে। তাকে পেঞ্চনৰ কামত বহুদিনৰ পৰা অফিচলৈ তাঁত বাতি কৰি আছিল, অফিচত কামটো কৰিও দিয়া নাছিল। মই বোলো কামটো নিজেই কৰি তেওঁক দি থৈ আহোঁ, তেওঁ কিন্তু কাগজখন ল'বলৈ ৰৈয়ে নাথাকিল। সেইকাৰণে মনটো কিবা ভাল লাগি থকা নাই, বেয়া লাগি আছে। মনটো বেয়া কৰিবলৈ কিহে পালে? তইতো কামটো কৰিছিলি, কিন্তু হে ভগৱানে নিদিলে তই কি কৰিবি? বুজিছ, মানুহ যিমানেই এডভান্স নহওক কিয়, জন্ম মৃত্যু বিবাহ চব সেই ওপৰৱালাৰ হাতত, গতিকে দুখ কৰি একো লাভ নাই। আচ্ছা, এই বিবাহ কি ভগৱানৰ ওপৰতে থাকে নেকি? ডেফিনেটলি, এই কথাবিলাক হে ভগৱানে লিখে আৰু সেইমতে হয়। তেতিয়াহ'লে তুমি ভগৱানৰো ওপৰলৈ গৈ কিয় জেদটো ধৰি আছা? এ নাই, মই বাদ দিলোঁ নাই, সম্পূৰ্ণ মই বাদ দিলোঁ। এইবোৰ তোৰ আৰু মাৰ ওপৰত মই চব এৰি দিছোঁ। কেৱল মই নীৰৱ দৰ্শক হৈ উপভোগ কৰিম আৰু মাজে মাজে দুই এটা হাত চপৰি দিম আৰু বাহ বাহ ক'ম। তাৰ মানে জেদটো এৰাই নাই? আপুনি অফিচৰ পৰা ইয়াত লেকচাৰ মাৰি আছে, মই আপুনি অহাই নাই বুলি ভাবিছিলোঁ। শুনক, মই কিন্তু এতিয়াই কৈ দিলোঁ দেই, মই এদিন থাকিয়ে ঘূৰি নাহোঁ, তলৰ পৰা ওপৰলৈ ভালকৈ চাইহে আহিম। এদিন থাকিয়ে ঘূৰি নাহোঁ মানে ক'ৰবালৈ যোৱা নেকি? ইয়াক কোৱাই নাই নেকি? নাই কোৱা, মইতো এইবিলাকত নসোমাওঁ নহয়। এতিয়া তুমি দাঙি চোৱা, উল্টাই চোৱা, ফালি চোৱা, খুলি চোৱা, বতাহত ঘূৰাই চোৱা, তোমাৰ ওপৰত কথা। কি উল্টাই চোৱা, পুল্টাই চোৱা, খুলি চোৱা, দাঙি চোৱা, কি কথা কৈছে এইবিলাক? এ যাওঁ ৰ, কিবা এটা চাবলৈ। হেৰি চাওক, মই কিন্তু আপোনাক এতিয়াই ক'লোঁ, মোৰ নিজ ইচ্ছামতেহে মই আহিম, আপুনি ইয়াৰ পৰা ফোন কৰি নাথাকিব। আৰু মই যদি চাই ভাবোঁ য়েছ য়েছ, আৰু মই যদি ভাবোঁ নো, তেনেহ'লে নো। ঔৰা, মোক কৈ কি লাভ, মই য়েছ নো এইবিলাকতো নাই, তাক কোৱা। আৰু তোকো কৈছোঁ, মোৰ ডিচিশ্যনে ফাইনেল ডিচিশ্যন। কিহৰ ডিচিশ্যনৰ কথা কৈ আছা তোমালোকে, খোলা কেনেকুৱা কিয়? ৰ শুন, মানে দেউতাৰ আৰু মই ডিচিশ্যন লৈছোঁ, তোৰ পচন্দ হৈছে যেতিয়া আমাৰ ক'ব লগা নাই, সেইকাৰণে ভাবিছোঁ এনেকৈ ফটো চাই থকাতকৈ নিজে গৈ এবাৰ চাই আহোঁ। মই সেইকাৰণে মামা ককাৰ ঘৰত দুদিনমান থাকি ভালকৈ চাই চিতি আহোঁ বুলি ভাবিছোঁ। তোমালোকে মানে মই ক'বই নোৱাৰো, এই মোৰ শহুৰ দেউতাৰ খবৰটো মানে নহয় মানে নৌ কৈ দিছিলা যে তুমি হ'ব, দেউতাৰে নকৰিলে ময়ে কৰিলোঁ। তেওঁলোকে এতিয়া বোলে বাকীবিলাক সম্বন্ধ স্থগিত ৰাখিছে, মাত্ৰ আমাক সোনকালে ফাইনেল ডিচিশ্যনটো দিবলৈ কৈছে। অ'হো, তোমালোক যে সঁচাকৈ ইমান ভাল নহয়। ভাল বেয়া পিছত, শুন, কাইলৈ ৰাতিপুৱাই মোক বাছত তুলি থৈ আহিবিগে, আৰু মই যোৱাৰ পিছত বাপে আৰু তই ভাত ৰন্ধাক লৈ পেলাই হুলস্থুল নকৰিবি, কৈ দিলোঁ কিন্তু মই। হেনো মই নাথাকিলে তোৰজনীয়ে অহাৰ পিছত ভাত ৰান্ধিবই। কি, বিয়া পাতিয়ে এতিয়া ভাত বনোৱাম নেকি? নালাগে, কিয় ভাত ৰান্ধিব হে? আমাৰ যে ওপৰৰ বাৰান্দাত ডাঙৰ চকী এখন বনাই দিম, তাতে তাতে ৰাণীৰ নিচিনাকে বহুৱাই। কথা কৈছে সি, হেৰি আহক চাহ খাওক। সি বনাব দিম নেকি, কি কৰিবি তই? সর্বজন আমার অবসন।
কিছু কথা শুনা বিবরণ আগবঢ়ালে আমুল দ্য টেস্ট অফ ইন্ডিয়া গুড নাইট এডভান্স অ্যাক্টিভ প্লাস মিন্ট্রা দ্য রোড স্টার ইন্ডিগো পেইন্টস ডট প্রুফ অ্যান্ড ওয়াটার প্রুফ হকিন্স নাইল শ্যাম্পু রূপা ফ্রন্ট লাইন ইয়ে আরাম কা মামলা হে অব পাইয়ে 25 রুপিস কা টুথব্রাশ মুফ 65 রুপিস কে অ্যাঙ্কর হোয়াইট টুথপেস্ট কে সাথ টোরিটস ডাইনাসোর এসবিআই লাইফ পালস ক্যান্ডি লিয়া আগরবত্তি ইউনিবিক কুকিজ ট্রাই নিউ বেস্ট এভার কমপ্লান ফর টুয়াইস এক্স গ্রোথ সাইকেল আগরবত্তি কুইকার রোডস ফুয়েল ফর দ্য রিয়েল ফিট অফিসার চয়েস নেসলে ম্যাগি এয়ারটেল পোস্টপেড প্রমিস আর কালাহি।